ৰেডি মানে পানী অলপ দি তো একেলগে হজাই পিনি মই দেখুৱাই আছো তোমাতে বিলিন হিনু দাদা কৰিলা নমৰ নমস্কাৰ বন্ধুসকল কি খবৰ মোৰ অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো তো আজি ভিডিওটো অলপ বেলেগ হ'ব কাৰণ কিয় বেলেগ হ'ব মই কৈ আছো মানে আগতেতো মই বেছিভাগ ব্লগ ভিডিঅ' বনাওঁ বা ক'ৰবাত এতিয়া মানে ব্লগ বনাওঁ বাট আজি ভিডিঅ'টো ব্লগ নহয় বা একো মটৰ ব্লগিং টাইপ নহয় আজি মানে ঘৰতে কিবা এটা বনাম মানে আজি আমাৰ ঘৰত বনাম ভদিয়া পিঠা কাৰণ এতিয়া ভাদ মাহ চলি আছে আৰু মই ভাদত জন্ম বাৰ্থডে ৰিচেণ্ট পাৰ হৈ গ'ল বাট মানে পিঠাটো আজি খাম ভদিয়া পিঠা বুলি কয় আপোনালোকে যোনে যোনে নাজানে তো এই ভিডিঅ'টো চাব পাৰে আৰু যোনসকলে জানে সেইটো তেহেঁতেও চাব পাৰে বা যদি আপোনালোকে বনাব বিচাৰে ভদিয়া পিঠা কেনেকৈনো বনায় তো আপোনালোকে এই ভিডিঅ'টো চাওক এণ্ড গোটেই মানে কেনেকৈ কি কৰে মই চব দেখুৱাম আৰু লগতে হাঁহৰ মাংস বনাম সেইটো মোৰ ৰেচিপি হয় আপোনালোকে কেনেকৈ বনায় কমেণ্টত জনাব এণ্ড আজি মই কেনেকৈ বনাওঁ আপোনালোকে চাওক তো ফাৰ্ষ্ট আজি ৰেচিপি টাইপ তেনেকুৱা ভিডিঅ' বনাবলৈ ওলাইছোঁ গতিকে ভিডিঅ'টো অলপ লাইক শ্বেয়াৰ কৰি দিব যদি বেয়া লাগে ডিছলাইক কৰিব পাৰে তো বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো মায়ে এইফালে পিঠা বনাবলৈ মানে ৰেডি হওক মানে দি আছে বোলে তো মায়ে কৈ দিব পিঠাটোৰ বিষয়ে কেনেকৈ কি কৰিছে হয় এয়া চকুৱা চাউলৰ পিঠাগুড়ি পিঠাগুড়িখিনি মই চকুৱা চাউলত খুন্দি ল'লোঁ মিক্সিতে খুন্দি ল'লোঁ খুন্দি লৈ পিনি তাৰপিছত নিমখ অকণমান দি পিনি অকণমান ঘিউ অকণমান দি দিছোঁ তাতে তাৰপৰা অকণমান কুহুমীয়া পানীয়ে লৈ পিনি পিঠাখিনি মঠিলোঁ মঠি লৈ এনেকৈ এয়া মুঠিয়া কৰি কৰি মানে এয়া মানে গৰম পানী উতলাই লৈছোঁ কেৰাহী এটা তাৰপিছত এনেকৈ দি দিছোঁ তাৰপিছত দি লোৱাৰ পিছত এইটো বস্তুটো যেতিয়া সিজিব সিজাৰ পাছত সেই ওপৰলৈ মানে গুচি আহিব তেতিয়াই এইটো মানে মুঠিয়া পিঠা বুলি কয় আমাৰ ল'ৰাটো মানে ভাততে জন্ম যে জন্মৰ কাৰণে আমি ভদিয়া পিঠা খাইছোঁ আৰু এইটো মানে খেতি উঠা পিঠা বুলিও কয় খেতি বাৰু কাহানিবাই আছিলোঁ হ'লেও অকণমান দেৰিকৈ হ'লেও মানে খাবলৈ প্ৰস্তুত কৰিছোঁ আৰু এইপিনে এয়া চেৱা দিয়া চাউল হেৰি কৰি থৈছোঁ প্ৰস্তুত কৰি থৈছোঁ বৰা চাউলটো এয়া বটুৱাত পানী গৰম কৰি লৈছোঁ গৰম কৰি লৈ মাজত এয়া পটুৱা এখন দিছোঁ পটুৱা দি পিনি তাৰপিছত এইটো মানে ফুটা এটা কৰি দিছোঁ তাৰ ওপৰত মানে বৰা চাউলখিনি দি দিছোঁ খৰাহী এটাত ফুটা লগা খৰাহী এটা তাৰপিছত এয়া ধুনীয়াকৈ মই কাঁহীখনেৰে হাৱাটো যাব নোৱাৰাকৈ ঢাকি দিছোঁ এয়া চব ধুনীয়াকৈ সিজিলে এয়া তো চাই লওক আপোনালোকে খুব ভাল লাগিব হাঁহৰ মাংসৰ লগত কলগছ এনেকৈ কলৰ যোনটো বাকলি হয় তাতেতো মানে ফুটা এটা কৰি পিনি মানে গেছটো ওপৰলৈ আহিব আহিব পৰাকৈ মানে এইটো সুবিধা কৰি লৈছে ষ্টিম টাইপত তো মই দেখুৱাই আছোঁ কি কি কৰি আছোঁ তো ভিডিঅ'টো চাই থাকক তো এইফালে পিঠা এইফালে সিজিবলৈ দি থোৱা আছে তেতিয়ালৈকে সিজালৈকে মই মাংসটো বনাবলৈ মানে বস্তুকেইটা গোটাই লওঁ তো এইফালে কেৰাহী গৰম হৈ গ'ল তো তেলটো ঢালি লৈ এতিয়া তো তেল ঢালি দিলোঁ এইফালে তো তেলটো গৰম হৈ লওক তাৰপিছত পিঁয়াজ দিব লাগিব তো এইফালে মাংস এইফালে কাটি কৰি থোৱা আছে তো এইফালে আদা পেষ্ট আদা ৰচুন পেষ্ট মানে তো অলপ পাছত দিম এইকেইটা তো এইফালে পিঁয়াজ দি দিলোঁ তেলত পিঁয়াজটো অলপ ব্ৰাউন কালাৰ টাইপ কৰি ল'ম এণ্ড তেলতে মানে মই হালধিটো মানে কি হয় তেলতে দিওঁ কাৰণ মানে তেলত দিলে মানে নুগুন্ধাই ইমান নহ'লে মানে হালধি হালধি গোন্ধাই যায় মাংসটো তো মই হালধিটো তেলতে দি দিম তো এক চামুচ হালধি দি দিছোঁ তো মাংসটো এটা দি দিওঁ তো এইফালে পিঠা সিজাই ৰখা হৈছে তো পিঠাবোৰ মানে সিজি গ'লে মানে ওপৰলৈ উপঙি যায় তো এইফালে উপঙি গৈছে দেখিছে মানে এয়া ওপৰত যিমানবোৰ মানে উপঙি আহিছে বেছিভাগ মানে সিজিছে আৰু পাঁচ দহ মিনিটৰ ভিতৰত মানে গোটেইখিনি সিজি যাব তো এইফালে মায়ে আৰু বনাই আছে তো ইয়াত এতিয়া বিশেষ মছলা নিদিওঁ অকল জিৰা দিম মছলা নামত তো এইফালে জিৰা দি দিছোঁ বেছি মানে জিৰাও বেছি নিদিওঁ তো আদা ৰচুন জিৰা হালধি মানে এই মছলাৰ ভিতৰত অকল এইকেইটাহে দিয়া হৈছে তো এতিয়া অলপ লৰাই দিওঁ তো আলু আৰু কোমোৰাটো দি দিওঁ এতিয়া মানে কি হ'ল মাংসটো প্ৰথমতে মানে অলপ ফ্ৰাই কৰা নিচিনাকৈ মানে হেৰি কৰিলোঁ অলপ ৰঙা কৰি ল'লোঁ তেতিয়া মানে কি হয় ফেচেকা ফেচেক নালাগে তেতিয়া তো আপোনালোকে যদি বনাই এনেকৈ ট্ৰাই কৰি চাব পাৰে
বোলে চেয়া দিয়া চাউল সিজি হৈ গ'ল। তো এইফালে মাংস বনি আছে, এইফালে পিঠা বনি আছে, তো আৰু এখন ভাজি হ'ব। তাৰ কাৰণে মানে আমাৰ বায়ে কল পচলা কাটিবলৈ গৈছে, তো সেইটো জ্বলা ভাজি কৰিম। তো ইয়াত এতিয়া মাংস যেতিয়া অলপ পানী দি দিওঁ, বেছি নহয় অলপ অলপ দিওঁ, একেলগতে মানে দি নিদিওঁ, কম কমকৈ দিম। এইফালে গৰম পানী কৰি থোৱা আছে, এইটো মানে ৰচুন পেষ্ট কৰি মানে পিচা সেইটোতে পানীটো দি পিনি হেৰি কৰিলোঁ, আখালিখিনি দি দিলোঁ মানে, সেইকাৰণে অলপ পানীটো লেতেৰা লৈ লাগিছে, আপোনালোকে লেতেৰা বুলি নাভাবিব। জুইটো অলপ বঢ়াই দিওঁ, ভাজি কাৰণে এইফালে পচলা কাটি আছে, মই দি দিম তেনেকৈ। কাট ইমান লাহে লাগে লাগে, তুমি নাহানি এজোপা কলগছ আনি কৰি কাটি কৰি মানে গছে। তো অলপ দেৰি এতিয়া অলপ ঢাকি দিওঁ, সিজিবলৈ দিওঁ, এণ্ড অলপ পাছত পানী আৰু অলপ দিব লাগিব, কাৰণ মানে দাইলৰ হেৰি নাই কৰ, দাইলৰ আয়োজন নাই কৰ, চ' মানে মাংসটোকে অলপ জুলীয়া কৰিম। ভাত পিঠা বনাইছোঁ, চালনীখন বাৰু অকণমান হেৰি হৈছে, চলা চালনী লৈছোঁ, মই ইয়াতকৈ অকণমান ডাঙৰ ফুটা হ'লে মানে হেৰি হয়, হ'লেও বাৰু এইটো খাবলৈ মিহি মিহিয়ে হয়, বস্তুটো ভালেই লাগে খাই। এনেকৈ অকণমান পিঠাগুড়িটো লাডু কৰাতকৈ অকণমান কোমলকৈ ৰাখিব লাগে, কোমলকৈ ৰাখি লৈ পিনি এনেকৈ চালনীখনত এনেকৈ তলুৱাখিনি মানে হেঁচা মাৰি দিলে মানে তেতিয়া তাতেদি পিঠাগুড়িখিনি তললৈ সৰি পৰে আৰু ভাতটো নিচিনা হয় দেখিবলৈ। এইফালে বনাই থোৱা আছে, এইফালে মানে বনাই থোৱা আছিলে, এইফালে মাংস ৰেডি, মানে পানী অলপ দি পিনি অলপ আৰু অলপ সিজোৱা হ'ল। ভিডিঅ'টো বেছি দীঘল হৈ যাবৰ কাৰণে মই ইমান দেখুৱাই থকা নাই আৰু, বাকী মানে একো কৰা নাই, জাষ্ট সিজোৱাহে হ'ল অলপ। এইফালে পিঠাও বনাই হৈ গ'ল, তো একেলগতে সজাই পিনি মই দেখুৱাই আছোঁ, তো চাই থাকক ভিডিঅ'। এইফালে হৈ গ'ল হাঁহৰ মাংস লগত কোমোৰা, তো এইফালে হৈ গ'ল পিঠা, এয়া ভাত পিঠা, এয়া বৰা চাউল আৰু এয়া জলকীয়া ভাজি, এয়াও মানে হাঁহৰ মাংসৰে। তো আমি এতিয়া খাই লওঁগৈ, এণ্ড আপোনালোকেও যদি খাব বিচাৰে এনেধৰণে বনাব পাৰে, এণ্ড আৰু দুটামান ভিডিঅ'ৰ মই লিংক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাত চাই পিনি আৰু অলপ ভালকৈ বনাবলৈ শিকি ল'ব পাৰিব। তো আমি এতিয়া খাই লওঁগৈ। তো ভিডিঅ'টো চাই পিনি কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব, এণ্ড এনেকুৱা ধৰণৰ যদি ৰেচিপি লাগে তেতিয়াহ'লে মই আৰু এটা ভিডিঅ' লৈ আহিম, বা মানে নতুন নতুন ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম এনেকৈ ৰেচিপি লৈ পিনি। তো আজি ভিডিঅ'টো যদি চাই ভাল লাগিলে তেতিয়া মানে ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো টিল দেন টাটা, বাই বাই। আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম, আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ, আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম, কটা কাগজতে সপোনবিলাক আঁকিম, মিছা চাল মাৰি নিদো নিজক ফাঁকি, যে পতকা নাথাকিলেও সপোন বহুত বাকী, আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম, আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ।